ইয়াৰ পাছতে আপোনালোকে খোৱাৰ কাৰণে এৰেঞ্জমেণ্ট কৰিব আৰু ভোটগ্ৰহণ কেন্দ্ৰটো পৰ্যবেক্ষণ কৰিব। ভোটগ্ৰহণ কেন্দ্ৰত দুখন দুৱাৰ থাকিব লাগে, এফালে প্ৰৱেশ এফালে প্ৰস্থান। কেতিয়াবা হয়তো আপোনাৰ যদি কপাল বেয়া থাকে তেতিয়াহ'লে এখন দুৱাৰ থকা হয়তো এটা চেণ্টাৰতো পৰিব পাৰে, তেতিয়া সেই দুৱাৰখন আপুনি দুভাগ কৰি কেনেকৈ প্ৰৱেশ আৰু প্ৰস্থান ওলোৱা সময়ৰ দুটা বাট আপোনালোকে কেনেকৈ কৰে সেইটো আপোনালোকে নিজে ঠিক কৰি ল'ব। হয়তো দুৱাৰখনৰ মাজতে এডাল বাঁহ বা ৰছী বা এখন বেঞ্চ মাজত দি এফাল দি সোমোৱা আনফাল দি ওলোৱা এই ব্যৱস্থাটো কৰিব। ভোটগ্ৰহণৰ কাৰণে যিকেইটা বুথ তৈয়াৰ কৰিব তাৰ কাৰণে আপোনালোকক ডাঠ কাৰ্ডবৰ্ড দিব, সেই কাৰ্ডবৰ্ডৰ সৈতে টেবুল বা ডেস্কত আপোনালোকে গজালৰ সৈতে সেইখন দি বুথ এটা বা দুটা তৈয়াৰ কৰিব লাগিব। সেইকেইটা এনে ঠাইত স্থাপন কৰিব লাগিব যাতে ভোটদান কৰি থকা অৱস্থাত ভোটাৰজনক কোনেও নেদেখে, তেওঁ কাক ভোট দিছে সেই গোপনীয়তা যাতে অক্ষুণ্ণ থাকে। তাৰোপৰি ভোটগ্ৰহণ কেন্দ্ৰটোত প্ৰথমে ফাৰ্ষ্ট ফিলিং, তাৰপিছত ছেকেণ্ড, থাৰ্ড, ফ'ৰ্থ এনেকৈ ধৰণে এৰেঞ্জমেণ্টটো কৰি আপোনালোকৰ যিখন হেণ্ডবুক দিয়া আছে সেই হেণ্ডবুকত পাব। সেইখিনি চাই মেলি আপোনালোকে ভোটগ্ৰহণ কেন্দ্ৰটো ঠিক ঠাক কৰি লৈ ৰাতি আহাৰ খাই আপোনালোকে শুবলৈ যাব। কিন্তু শুবলৈ যোৱাৰ আগতে আপোনালোকে কেইটামান কাম আগতীয়াকৈ কৰি থ'ব, যেনে আপোনাক দিয়া বেলট পেপাৰসমূহ আপোনালোকক চাৰিবিধকৈ বেলট পেপাৰ দিব, পঞ্চায়ত সদস্য, পঞ্চায়তৰ সভাপতি, এ পি মেম্বাৰ আৰু জেড পি চিৰ মেম্বাৰ। গতিকে এই চাৰিবিধ বেলট পেপাৰ আপোনালোকে প্ৰতিখন বেলট পেপাৰৰে পিছফালে প্ৰিজাইডিং অফিচাৰে সম্পূৰ্ণ চহী মাৰিব লাগিব, মানে ফুল ছিগনেচাৰ কৰিব লাগিব, শ্বৰ্টত নহ'ব। কাৰোবাৰ নাম যদি সমুদ্ৰগুপ্ত কাশ্যপ তেতিয়াহ'লে এছ জি কাশ্যপ লিখিলে নহ'ব, সমুদ্ৰগুপ্ত কাশ্যপ সম্পূৰ্ণকৈ লিখিব লাগিব। আৰু প্ৰতিখন বেলট পেপাৰৰে উভতাই দিলে ওলোটা পিঠিৰ সোঁহাতৰ ওপৰত যিটো পুলিং ষ্টেচনৰ ডিষ্টিংগুইচিং মাৰ্ক থাকে এটা ৰাবাৰৰ গোল চিল এটা দিব, সেই চিলটো প্ৰতিখনতে মাৰিব লাগিব। এই কামখিনি আপুনি নিৰ্বাচনৰ সময়ত নিৰ্বাচনৰ দিনা পুৱাবেলা আৰম্ভ কৰিলে আপোনাৰ হয়তো ভিৰ লাগিলে অসুবিধা হ'ব। সেইকাৰণে সেই অৱস্থাত আপুনি কি কৰিব লাগিব, যিমানখিনি পাৰে ধৰি লওক অনুমান কৰি 30-40-60% বেলট পেপাৰ আগদিনা ৰাতি চহী আৰু চিল কৰি থ'ব, যাতে আপোনাৰ আগ ৰাতিপুৱা ভোটৰ দিনা ৰাতিপুৱা সময়খিনি অপচয় নহয়। তাৰোপৰি আপুনি যিমানবিলাক খাম আছে, যিমানবিলাক ফৰ্ম আছে, সম্ভাৱ্য যিমানখিনি সম্ভৱ গোটেইখিনি ফিল আপ কৰি থ'ব। যেনে বেলট পেপাৰ হিচাপ, হিচাপটো আপুনি দিব নোৱাৰে কিন্তু এড্ৰেছিংবিলাক প্ৰতিটো খামৰ প্ৰতিখন ফৰ্মৰ এড্ৰেছিংবিলাক আপুনি আগদিনাই কৰি থৈ দিব। তাৰপিছত আপোনালোক শুব, পিছদিনা ৰাতিপুৱা সোনকালে উঠি গা পা ধুই নিৰ্বাচনৰ কাম আৰম্ভ হ'ব। নিৰ্বাচন আৰম্ভণিৰ সময় হ'ল 7 বজা, শেষ হোৱাৰ সময় হ'ল 3 বজা, বিয়লি 3 বজা। এই 7 বজাৰ পৰা 3 বজাৰ ভিতৰত ভোটদান চলিব। এতিয়া ভোটদান কেনেকৈ হ'ব, 7 বজাৰ আগে আগে আপোনালোকে বেলট বাকচটো তৈয়াৰ কৰিব লাগিব। এই বেলট বাকচটো তৈয়াৰ কৰাৰ নিয়মটো হ'ল ভোটৰ কাৰণে যেতিয়া বেলট বাকচটো ফিটিং কৰিব, তৈয়াৰ কৰিব, তাৰমানে আপোনাৰ তাত উপস্থিত থকা, সেই সময়ত উপস্থিত থকা পুলিং এজেণ্ট যিসকল থাকে, পুলিং এজেণ্টসকলক বাকচটো যে খালী আছে দেখুৱাব। বাকচৰ ভিতৰত এখন এড্ৰেছ টেগ সম্পূৰ্ণ কৰি লিখি মাত্ৰ তাত বেলট বাকচৰ সংখ্যা বুলি নম্বৰ, ক্ৰমিক নম্বৰ বুলি থাকিব, তাত আপোনালোকে অকল 1 বুলি দিব। সেইখন তাৰ ভিতৰত ভৰাই পেপাৰ চিলটো লগাই তাৰপিছত ঢাকনিখন মাৰি সোঁহাতে এটা পাক মাৰি দিলে সি ভোটৰ বাবে প্ৰস্তুত হ'ব। সেই সময়ত বেলট পেপাৰ সোমোৱাব পৰা যিটো ফুটা থাকিব সেই ফুটাটো খোলা হৈ থাকিব। এতিয়া তাত থকা যিডাল পেনেলডাল আছে, সেই পেনেলডাল কি হয়, পকাই দিলে এই পেপাৰ চিল ওলাই থকা যিটো ফুটা সেইটো ঢাক খাই যায়। গতিকে সেইটো ঢাকি দুইটা মূৰ আপুনি ৰছী বা তাঁৰডালে বান্ধি থ'ব যাতে কোনো ভোটাৰৰ আঙুলি লাগি বেলট আপোনাৰ পেপাৰ চিলটো নষ্ট নহয়। এইখিনি কৰাৰ পাছত আপুনি এজন এজনকৈ, এবাৰত কিমানজন আহিব ধৰি লওক এজন এজনকৈও দিব পাৰে বা দুজনকৈও দিব পাৰে, আৰু পুৰুষ কেইজনৰ পাছত মহিলা কিমান বা মহিলা কেইজনৰ পাছত পুৰুষ আহিব, সেই গোটেইখিনি ডিচিপ্লিনখিনি মেইনটেইন কৰিব লাগিব প্ৰিজাইডিং অফিচাৰে। আৰু প্ৰিজাইডিং অফিচাৰে বাহিৰত পুৰুষৰ বাবে সুকীয়া লাইন আৰু মহিলাৰ বাবে সুকীয়া লাইন হ'বৰ কাৰণে ব্যৱস্থা কৰি দিব। এতিয়া কথা হ'ল, প্ৰথম যেতিয়া ভোটাৰজন সোমাই আহিব, সেই ভোটাৰজন সোমাই অহাৰ লগে লগে ফাৰ্ষ্ট পুলিং অফিচাৰে তেখেতৰ পৰিচয়টো নিশ্চিত কৰিব। সাধাৰণতে ভোটাৰবিলাকে বাহিৰৰ পৰা এখন শ্লিপ, সৰু কাগজ এখন লৈ আহে, যিখন কাগজত তেখেতসকলৰ এটা ছিৰিয়েল নম্বৰ লিখি দিয়ে। সেই ছিৰিয়েল নম্বৰটো চাই তেখেত ভোটাৰজনৰ নাম আপোনাৰ লগত দিয়া মাৰ্ক কপিখনত চাব ফাৰ্ষ্ট পুলিং অফিচাৰে। চাই লৈ যদি নিশ্চিত হ'ল যে হয় এইজনেই মানুহ হয় আৰু তেখেতৰ পৰিচয়ৰ বাবে আজিকালি অসুবিধা নাই, ভোটাৰ আই কাৰ্ড বা এপিক যিখন থাকে সেইখন থাকিব, গতিকে সেইটো নিশ্চিত হোৱাৰ পাছত ফাৰ্ষ্ট পুলিং বিষয়াজনে
সেই মাৰ্ক কপিখনৰ কিমান নম্বৰ ভোটাৰ, ধৰি লওক 4 নম্বৰ পৃষ্ঠাৰ 35 নম্বৰ ছিৰিয়েল নম্বৰত আছে আৰু নামটো তেখেতৰ ডাঙৰকৈ সকলোৱে শুনাকৈ চিঞৰি দিব। সকলোৱে শুনাকৈ যেতিয়া চিঞৰি দিব যে পৃষ্ঠা নম্বৰ 3 ছিৰিয়েল নম্বৰ ধৰি লওক 105 মিষ্টাৰ অমুক বুলি কোৱাৰ লগে লগে যিসকল বেলট পেপাৰৰ দায়িত্বত থাকে সেই বেলট পেপাৰৰ দায়িত্বত থকা বিষয়াসকলে তেখেতসকলৰ কাউণ্টাৰ ফলিঅত সেই ছিৰিয়েল নম্বৰটো টুকিব। আৰু দ্বিতীয় কামটো হ'ল সেই ভোটৰ বেলট পেপাৰৰ দায়িত্বত থকা বিষয়াসকলৰ যে তেখেতসকলে ভোটাৰজনৰ চহী কাউণ্টাৰ ফাইলত ল'ব লাগিব। এইখিনি সময়ৰ ভিতৰত এই যেতিয়া ছিৰিয়েল নম্বৰ লিখা হ'ল তাৰপিছত প্ৰথম ভোটাৰজন দ্বিতীয় পুলিং অফিচাৰৰ ওচৰত যাব। দ্বিতীয় পুলিং অফিচাৰজনে প্ৰথমে তেখেতৰ বাওঁহাতৰ তৰ্জনী আঙুলিটো ভালকৈ পৰিষ্কাৰ কৰি যদি লেতেৰা হৈ আছে, মবিল চবিল কিবা লাগি আছে বা তেলজাতীয় বস্তু লাগি আছে সেইখিনি মচি পেলাই তাত দীঘলকৈ, তাৰমানে নখৰ মূৰৰ পৰা নখৰ মূললৈকে দীঘলকৈ এটা আঁচ টানি দিব যাতে ভোটাৰজন চিহ্নিত হৈ যায়। আৰু এই কামটো প্ৰথমেই কিয় কৰিব, ইতিমধ্যে বাকী কামখিনিৰ সময় চিয়াৰীখিনি শুকাই যাব। তাৰপিছত তেখেতৰ চহী বেলট পেপাৰ কাউণ্টাৰ ফলিঅত লৈ তেখেতক বেলট পেপাৰ ছিঙি পেলাই দি দিব। বচ তাৰপিছতে তেখেত তৃতীয় পুলিং বিষয়াৰ ওচৰলৈ যাব। তৃতীয় পুলিং বিষয়াজনৰ কাম হ'ল বেলট পেপাৰকেইখন 4খন বেলট পেপাৰ ভোটাৰ হাতৰ পালৈ বেলট পেপাৰকেইখন ভাঁজ কৰিব। ভাঁজ কৰা নিয়মটো হ'ল যদি আপোনাৰ বেলট পেপাৰত 9জনতকৈ কম বা 9জন থাকে তেতিয়াহ'লে এখন বেলট পেপাৰত এফালে নাম এফালে চিম্বলবিলাক থাকিব। ভোটাৰে চিম্বলবিলাকত যেতিয়া ভোট দিব তেতিয়া জাপি দিওঁতে যাতে সেই চিয়াঁহীটো বেলেগৰ তালৈ গুচি নাযায় সেইকাৰণে দীঘলে দীঘলে জাপটো কৰিব যাতে চিম্বলৰ পৰা চিয়াঁহীটো কিবা কাৰণত লাগিলেও যিজন কেণ্ডিডেট তেওঁৰ নামতহে লাগে, অন্য কেণ্ডিডেটৰ নামত নালাগে। এই যুক্তিৰ কাৰণে দীঘলে দীঘলে ভাঁজ কৰিব। তাৰপিছত পথালিকৈ ভাঁজ কৰিব। ভাঁজ কৰোঁতে চাব প্ৰিজাইডিং অফিচাৰ চহী আৰু ডিচিং মেচিং মাৰ্কটো যাতে ওপৰত ওলাই থাকে। এনেধৰণে 4খন বেলট ভাঁজ কৰি আকৌ ভোটাৰজনৰ হাতত খুলি পেলাই দি ক'ব যে আপুনি ফৰ্থ পুলিঙৰ ওচৰলৈ যাওক। ফৰ্থ পুলিং বিষয়াই তেখেতক এৰক্ৰছ মাৰ্কত চিয়াঁহি লগাই তেখেতক ভোটদান কক্ষলৈ যাবলৈ পঠাই দিব। আৰু ভোটদান কক্ষত ভোট দি 4খন বেলট পেপাৰ আমাৰ যিটো বেলট বক্স আছে তাত ভৰাইছে নে নাই সেইটো নিশ্চিত কৰিব লাগিব। একদম সতৰ্ক হৈ থাকিব লাগিব এই 4নম্বৰ পুলিং বিষয়াজন। আৰু 4নম্বৰ পুলিং বিষয়াজনে মাজে মাজে বেলট বাকচত যিটো ফুটাটো আছে যোনফালেদি বেলট কাকত ভৰাই সেই ফুটাটোত বেলট কাকত যদি ওলমি থাকে বা এফালে জমা হৈ গৈছে এফালে হেৰি কম হৈ আছে তেনেকুৱা তেখেতে বাকচটো জোকাৰি আৰু এডাল পোচাৰ মাৰি থাকিব। সেইডালে খুচি তেখেতে বেলট পেপাৰবিলাক বাকচটোত নিয়ন্ত্ৰণ কৰি থাকিব। এইখিনি হোৱাৰ পিছত ভোটাৰজনে ভোট দি ওলাই গুচি যাব। এইটো হ'ল নৰ্মেল প্ৰচিডিয়াৰ। ইয়াতে এটা কথা মোৰ ক'বলৈ থাকি গৈছিল, ফাৰ্ষ্ট পুলিং বিষয়াজনে যেতিয়া চিনাকিটো নিশ্চিত হ'ল তেতিয়া সেই ডাঙৰকৈ চিঞৰি দিয়াৰ লগতে তেখেতৰ মাৰ্ক কপিত এটা আণ্ডাৰলাইন কৰিব, নামটোৰ তলত আণ্ডাৰলাইন কৰিব। আৰু যদি ভোটাৰজন মহিলা হয় আণ্ডাৰলাইন কৰাৰ উপৰিও বাওঁহাতে এটা টিক চিন দিব। তেতিয়া শেষত যেতিয়া পুৰুষ আৰু মহিলাৰ হিচাপ হয় সেই হিচাপটো উলিয়াবলৈ সহজ। আৰু ইয়াৰ বাবে প্ৰথম পুলিং বিষয়াজনে আৰু এটা কাম কৰিব পাৰে বা সাধাৰণতে কৰে যে কিছু সংখ্যক ধৰি লওক 1ৰ পৰা 500 এনেকৈ 2খন কাগজ এখন পুৰুষৰ কাৰণে এখন মহিলাৰ কাৰণে তৈয়াৰ কৰি লৈ যাব পাৰে। এতিয়া কথা হ'ল যেতিয়া পুৰুষজন আহিব, পুৰুষ ভোটাৰজনৰ সকলো কাম হোৱাৰ পাছত ফাৰ্ষ্ট পুলিং বিষয়াজনে সেই এটা পুৰুষৰ নাম্বাৰ কাটি দিব। 2জন আহিলে 2টা, তাৰপিছত 3জন, তাৰপিছত আকৌ যদি মহিলা আহে মহিলাত কাটিব। এনেকৈ পুৰুষ আৰু মহিলাৰ প্ৰতি ঘণ্টাৰ মূৰে মূৰে কিমান ভোটাৰে ভোট দিছে সেই হিচাপটো তেখেতে যিকোনো মানুহে বিচাৰিলে নিৰ্বাচনী বিষয়া কাৰ্যালয়ৰ পৰা যদি বিচাৰে তেখেতে দি থাকিব পাৰিব। আৰু সেই 2ঘণ্টাৰ মূৰে মূৰে হিচাপটো শেষত প্ৰিজাইডিং অফিচাৰ যিখন ডায়েৰী আছে সেই ডায়েৰীত ভৰাব লাগিব। গতিকে এই কামটো কৰি থ'লে সহজ হয়। আৰু এটা মই টিপছ দিছোঁ যে এই কাগজখন আপোনালোকে ঘৰত আগতীয়াকৈ বনাই লৈ যাব পাৰে। দ্বিতীয়তে আপোনালোকে কেইখনমান কাগজ নীল নীল বুলি লিখি ধুনীয়াকৈ বা কাৰোবাৰ ঘৰত কম্পিউটাৰ থাকিলে কম্পিউটাৰ টাইপ কৰি প্ৰিণ্ট কৰি উলিয়াই লৈ নীল নীল বুলি লিখা কাগজৰ কেইখনমান শ্লিপ, এই বজাৰৰ যেনেকৈ আলু পিঁয়াজ লিখা শ্লিপ থাকে তেনেধৰণে শ্লিপ বনাই লৈ যাব পাৰে। যিবিলাক খামত কোনো ধৰণৰ কাগজ নোসোমায়, আপোনাৰ চেণ্টাৰ তেনেকুৱা ধৰণৰ নহ'ল, সেই ঘটনাবিলাক থকা যিবিলাক খাম থাকিব ৰিপৰ্ট দিবলৈ, সেই ৰিপৰ্টবিলাকৰ ঠাইত আপুনি ফৰ্মখন ভৰাব নালাগে, নীল বুলা লিখা কাগজখন ভৰাই থ'লে হ'ল। এই কামটো আপুনি আগতীয়াকৈ কৰি থ'ব পাৰে। এইখিনিয়ে হ'ল নৰ্মেল প্ৰচিডিয়ৰ আপোনাৰ নিৰ্বাচনত কৰিবলগীয়া কাম। যেতিয়া ভোট শেষ হ'ব, ভোট শেষ হ'বৰ সময়ত যদি ভোটাৰ নাই, 3 বজালৈকে যদি সকলো ভোটাৰে ভোট দি হ'ল আৰু ভোটাৰ আহিবলগীয়া নাই, তেনেকুৱা প্ৰিজাইডিং অফিচাৰে ঠিক 5-6 মিনিট আগত এটা বাহিৰত
এনাউন্সমেণ্ট দিব যে আমি 3 বজাৰ লগে লগে আমাৰ ভোটগ্ৰহণ বন্ধ কৰিম, গতিকে কোনো ভোটাৰ আছে যদি আহক, সেই সময়ত যদি ভোটাৰ আহে তেখেতসকলক ভোট দিবলৈ দিব পাৰিব। যদি ভোটাৰ বেছি থাকে, লাইনত যদি বেছি ভোটাৰ থাকে, তেতিয়াহ'লে প্ৰিজাইডিং অফিচাৰে কি কৰিব, চবকে এখন এখন শ্লিপ সৰু কাগজ এখনত ছিৰিয়েল নম্বৰ লিখি 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 যিমানজন ভোটাৰ আছে সিমানজন লিখি ওলোটা ফালৰ পৰা বিলাব, অৰ্থাৎ লাইন কৰাই দি লাইনৰ শেষৰজনক সেই নম্বৰটো একেবাৰে 1 নম্বৰটো লাইনৰ শেষৰজনক দিব, তাৰ আগৰজনক 2, তাৰ আগৰজনক 3, এনেকৈ দিব। ইয়াৰ অৰ্থটো হ'ল যেতিয়া ভোটদান কৰি গৈ থাকিব 3 বজাৰ পাছত, এইসকলে গৈ গৈ যেতিয়া আপোনাৰ হাতত 1 নম্বৰ শ্লিপখন আহিব তেতিয়া গম পাব যে 3 বজাৰ সময়ত উপস্থিত থকা মানুহ শেষ, নহ'লে আপোনাৰ পিছত কোনোবা আহি লাইনত থিয় হৈ থাকিব আৰু আপোনাক অসুবিধাত পেলাব। গতিকে এইখিনি হ'ল নৰ্মেল প্ৰচিডিউৰ, ভোটদান হ'ল। এতিয়া আপুনি বেলট বাকচটো বন্ধ কৰিব লাগে। বেলট বাকচ বন্ধ কৰিবলৈ অন্য একো নাই, যিডাল তাঁৰৰে সৈতে আপুনি পেনেলটো বান্ধি ৰাখিছিলে লৰচনভাৱে, সেই তাঁৰডাল খোলক, খুলি এতিয়া যিটো শ্লাইডিং শ্লাইড আছে সেইখন আপুনি ঠিক এটা কথা মনত ৰাখিব, বটল যেনেকৈ পকালে সোঁহাতে পকালে বটলৰ খব বন্ধ হয় আৰু বাওঁহাতে পকালে খোলে, একেটাই কথা। আপুনি বন্ধ কৰিবলৈ ধৰোঁতে ভাবি লওক এইটো এটা বটল আপুনি বন্ধ কৰিছে খবখন, সেইদৰে আপুনি সোঁহাতে পকাই দিয়ক, যিটো আমি ক্লকৱাইজ বুলি কওঁ, পকাই দিয়ক, সি বন্ধ হৈ যাব আৰু যিটো ফুটা ওলাই আছিলে বেলত কাকত ভৰাবলৈ সি বন্ধ হৈ যাব। এতিয়া আপুনি এই যিডাল পেনেলডাল হেণ্ডেলডাল আৰু আপোনাৰ যিটো এটা সৰু ফুটা এটা আছে এনেকৈ ক্লিপৰ ধৰক তলা মাৰিব পৰা, তাত আপুনি তাঁৰৰে পকাই বান্ধি লাৰে চিল কৰক। সেই সময়ত আপোনাৰ ফিলিং এজেণ্টসকলেও তাত নিজৰ যদি চিল লৈ আহে চিল কৰিব পাৰে, লা চিল কৰিব পাৰে। এতিয়া আপুনি এটা এড্ৰেছ টেগ আপুনি হেণ্ডেলডালত লগাই ওলোমাই দিয়ক, চাৰিওফালে আপুনি আপোনাক দিয়া ব্ৰাউন পেপাৰে বাকচটো মেৰিয়াওক, মেৰিয়াই লৈ পেলাই চাৰিওফালে আপুনি এড্ৰেছ লেবেল লগাওক, লগাই তাৰ ওপৰত বগা ফিটা এডাল দিব বা আপোনাক যি ধৰণৰ ৰছী দিয়ে সেই ফিটাৰ সৈতে বান্ধি গাঁঠিটোত আপুনি লা চিল কৰক। তাৰপিছত এটা মাৰ্কিন কাপোৰৰ মোনা দিব, সেই মোনাটোৰ ভিতৰত আপুনি সেইটো ভৰাই চাৰিওকাষ চিলাই খোলা ছাইডবিলাক চিলাই য'ত য'ত চিলাই পৰিছে 1.5 ইঞ্চিৰ দূৰে দূৰে আপুনি লাৰে সৈতে চিল কৰিব। সেই চিলটোত আপোনাৰ মেটেল চিলটো যিটো দিব আপোনাক এটা পিতলৰ চিল দিব, লা লগাই সেই পিতলৰ চিলটোৰে সৈতে আপুনি চিল কৰিব। এইখিনি হোৱাৰ পাছত আকৌ কাপোৰৰ ওপৰত চাৰিওফালে আকৌ ঠিক তেনেকৈ এড্ৰেছৰ লেবেলটো ভৰাব। এইখিনি হোৱাৰ পাছত আপোনাৰ যিমানবিলাক খাম আছে সেই খামত যি কাগজ সোমাবলগীয়া আছে সেই সকলোখিনি সোমোৱাই সকলো নিৰ্দিষ্ট ঠাইত চহী কৰি প্ৰিজাইডিং অফিচাৰৰ ডায়েৰীখন শুদ্ধকৈ একেবাৰে শুদ্ধকৈ সম্পূৰ্ণ কৰি বেলট পেপাৰ একাউণ্ট যিখন 4খন হ'ব বেলট পেপাৰ একাউণ্ট, সেই 4খন বেলট পেপাৰ একাউণ্টৰ যিখন ফৰ্ম আছে সম্পূৰ্ণ কৰি শুদ্ধভাৱে সম্পূৰ্ণ কৰি তাৰ 2টা কপি, এটা অৰিজিনেল এটা ডুপ্লিকেট, এটা অৰিজিনেল এটা ডুপ্লিকেট, মানে 8টা কপি হ'ব। 8টা কপি 8টা খামত আপুনি ভৰাই মানে ডুপ্লিকেটৰ 4টাৰ এটা ছেট, অৰিজিনেলৰ 4টাৰ এটা ছেট, এইধৰণে কৰি ৰেডি কৰিব। পেপাৰ চিল একাউণ্ট যিটো থাকে সেই পেপাৰখন সেই ফৰ্মখন ফিল আপ কৰি পেপাৰ চিল একাউণ্ট ভৰাবলগীয়া খামটোত ভৰাব। এনেকৈ প্ৰতিটো য'ত যিটো খাম আছে যোনটো খামত যিখন ফৰ্ম সোমোৱাব লাগে সেইমতে সোমোৱাই আপোনাৰ যিকেইটা ষ্টেটুটৰী কভাৰ আছে সেইকেইটা সম্পূৰ্ণ চিল কৰিব, লাৰে সৈতে আঠা লগাই লাৰে সৈতে চিল কৰি দিব। আৰু নন ষ্টেটুটৰী আপোনালোকৰ লিষ্টখনত দেখিব, নন ষ্টেটুটৰী আকৌ আছে, তাৰ ভিতৰত এটা চিল খাম থাকিব সেইকেইটা চিল কৰিব। আপুনি প্ৰিজাইডিং অফিচাৰৰ ডায়েৰী, বেলট পেপাৰ একাউণ্ট, তাৰপিছত পেপাৰ চিল একাউণ্ট আৰু প্ৰিজাইডিং অফিচাৰ ডিক্লাৰেশ্যন, এইখিনি বস্তু আপোনালোকে নিৰ্দিষ্ট কৰি দিয়া খামত সোমোৱাব, কিন্তু চিল নকৰাকৈ আনিব। কিয়? নষ্ট নহ'বৰ কাৰণে বা পৰি নাযাবৰ কাৰণে আপুনি পিন মাৰি লৈ আহক, কিন্তু চিল নমৰাকৈ আনিব। কাৰণ আপোনাৰ যেতিয়া কাউণ্টাৰত আপুনি বস্তুসমূহ জমা দিবলৈ যাব তেতিয়া সেইসমূহ আৰ এছ এলত পৰীক্ষা কৰি পেলাই আপোনাৰ পৰা গ্ৰহণ কৰিব। গতিকে সেই সকলোখিনি আপুনি আহিব, যেতিয়া শুদ্ধ দেখিব আপোনাক যেতিয়া ক'ব যে শুদ্ধ আছে তেতিয়া আপুনি চিল মাৰি দিব। এইটোৱে হ'ল নৰ্মেল প্ৰচিডিউৰত আপুনি নিৰ্বাচনত কৰিবলগীয়া কাম। আপোনাৰ সুখৰ কাৰণে মই টিপছ দিছোঁ, আপোনালোকে লগত সদায় মমৰ পেকেট এটা, সৰু ট্ৰছ এটা, এটা হাতুৰি আৰু কেইটামান গজাল লৈ যাব। গজালকেইটা আপোনাৰ বুটটো বনাওঁতে আপোনাৰ সুবিধা হ'ব, আৰু আঁঠুৱা তৰিবৰ কাৰণে ৰছী আৰু গজাল মাৰিবৰ কাৰণে আপুনি শিলগুটিৰ সৈতে মাৰি সেই সময়ত দৌৰাদৌৰি দাঙলিত থেতেলা খাব, গতিকে হাতুৰিটো লৈ গ'লে সকলোৰে সুবিধা হ'ব। এইখিনি হ'ল কথা।